নমস্কাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম জব নিউজ ইউটিউব চেনেলটোলৈ। এতিয়া অসম চৰকাৰৰ পৰা নতুন জব আহি আছে, ইয়াত আপোনালোকে কেনেধৰণে অনলাইন এপ্লিকেশ্যন কৰিব, কি কি ডকুমেণ্ট লাগিব আৰু কোনসকলে পাৰিব, ভেকেঞ্চি কিমান আছে, এপ্লিকেশ্যন ফিজ কিমান লাগে, সকলো মই এইটো ভিডিঅ'ত জনাই দিম। তাৰ বাবে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি মোৰ চেনেলত নতুন কোনোবা দৰ্শক আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক, লগতে লাইক কৰিব আৰু কাষতে থকা বেল আইকনটো প্লিজ প্ৰেছ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আহিছে ডিপুটি কমিশনাৰ গোৱালপাৰা, তাৰমানে ডি চি অফিচৰ ৰিক্ৰুইটমেণ্ট আহিছে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ। পিছত ডি চি গোৱালপাৰা ৰিক্ৰুইটমেণ্ট 2022 লট মণ্ডল ভেকেঞ্চি, লট মণ্ডল ভেকেঞ্চি দুটা আহিছে। ইয়াত আপোনালোকৰ লাষ্ট ডেট হৈছে 24/12/2022। ইয়াত আপোনালোকে কেনেধৰণে অনলাইন এপ্লাই কৰিব সকলো মই দেখাই দিম। ডি চি অফিচ গোৱালপাৰা, ইয়াত আপোনালোকৰ লট মণ্ডলৰ পোষ্ট আহিছে, এইটো হ'ল গ্ৰেড 3 ভেকেঞ্চি হয়। ইয়াত পোষ্ট আছে দুটা, কেনেধৰণে অনলাইন এপ্লিকেশ্যন কৰিব মই সকলো জনাই দিম। নেম অফ পোষ্ট লট মণ্ডল, ইয়াত আপোনালোকৰ দুটা পোষ্ট আছে, কেটেগৰিয়াইজ ভেকেঞ্চি হ'ল অ' বি চি এম অ' বি চিৰ কাৰণে আছে, এটা এছ চিৰ কাৰণে আছে, এটা ইয়াত দৰমহাটো উল্লেখ আছে 14,000-60,500 ভিতৰত প্ৰতিমাহে পাব দৰমহাটো। তাৰপিছত গ্ৰেড পে'টো হৈছে 6,200 টকা। তাৰপিছত ইয়াৰ কাৰণে বয়সটো উল্লেখ আছে 18-40 বছৰৰ ভিতৰ হ'লে হৈ যাব, ইয়াত বয়সটো আছে। আৰু 1 জানুৱাৰী 2022ৰ পৰাহে ধৰা হ'ব। ইয়াত এজ ৰিলেকশ্যনটো আছে, এছ চি এছ টিৰ কাৰণে 45 বছৰ আছে, অ' বি চি এম অ' বি চিৰ কাৰণে 43 বছৰ, মানে আপ টু বুলি দিছে। ইয়াত আপোনালোকে 45 বছৰ হ'লেও পাৰিব এছ চি এছ টিয়ে, তাৰপিছত 43 বছৰ হ'লেও পাৰিব অ' বি চি এম অ' বি চিয়ে। ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন লাগে এইচ এছ এল চি পাছ। তাৰপিছত ইয়াত আপোনালোকে ছমাহৰ আৰ চি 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 ট্ৰেইনিঙৰ চাৰ্টিফিকেট লাগিব, মানে আপোনালোকৰ যিসকলে মণ্ডল এপ্লিকেশ্যন কৰিব বিচাৰে তেওঁলোকৰ মানে মণ্ডল এপ্লিকেশ্যনত, তাৰমানে আপোনালোকৰ মণ্ডলত যোনখিনি হেৰি কৰি ট্ৰেইনিং লৈছিল তেওঁলোকৰ এখন চাৰ্টিফিকেট লাগিব বুলি ইয়াত উল্লেখ কৰা হৈছে। আৰু ইয়াত কোনো ফিজ দিব নালাগে, দেয়াৰ ইজ ন' এপ্লিকেশ্যন ফি টু এপ্লাই দিছ পোষ্ট, মানে আপোনালোকৰ কোনো ফিজ দিব নালাগে, এইটো আপোনালোকে ফ্ৰী অনলাইন কৰিব পাৰিব। ইয়াত আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল কৰিব, এইখন মই ডেছক্ৰিপশ্যনৰ লিংকটো দি থ'ম, তাৰ পৰা চাই ল'ব আৰু কেনেধৰণে ফিল কৰিব লাগে। মই আগত ভিডিঅ' বনাই থোৱা আছে, তাৰ পৰা চাই ল'ব। তাৰপিছত এইখন হ'ল অফিচ অফ দ্য ডিপুটি কমিশনাৰ গোৱালপাৰা পি অ' বালাতমাৰী, পিন নংটো হৈছে 783121। এইটো এড্ৰেছত আপোনালোকে বাইপোষ্ট কৰিব লাগিব। ইয়াত ডকুমেণ্টখিনি দিব লাগিব, মাৰ্কশ্বিট দিব লাগিব, পাছপোৰ্ট ফটোগ্ৰাফ দিব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন দিব লাগিব আৰু আৰ চি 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 চাৰ্টিফিকেট দিব লাগিব পাছ কৰা ট্ৰেইনিঙৰ। তাৰপিছত এজ প্ৰুফ চাৰ্টিফিকেট দিব লাগিব, কাষ্ট চাৰ্টিফিকেট দিব লাগিব আৰু লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখনো দিব লাগিব। ইয়াত ষ্টাৰ্টেড ডেটটো হৈছে 09, তাৰমানে ডিচেম্বৰ 9 তাৰিখৰ পৰা অনলাইন এপ্লাই চলি আছে। লাষ্ট ডেটটো হৈছে 24/12/2022। ইয়াত এডভাৰটাইজমেণ্টখন যদি আপোনালোকে চাব বিচাৰে তেন্তে এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি ল'ব। ইয়াত এডভাৰটাইজমেণ্টখন ডাউনলোড কৰিবৰ বাবে এডভাৰটাইজমেণ্ট ডিটেইলছত ক্লিক হিয়াৰত ক্লিক কৰি দিব, তাৰপিছত এডভাৰটাইজমেণ্টখন ভালদৰে পঢ়ি চাব আৰু এপ্লিকেশ্যন ফৰ্মখন কেনেদৰে ডাউনলোড কৰিব মই দেখাই দিছোঁ। ইয়াত এডভাৰটাইজমেণ্ট এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব, ক্লিক কৰাৰ পাছত ইয়াত তলে স্ক্ৰল কৰিব, ইয়াত দেখিবলৈ পাইছে ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন দেখিবলৈ পাইছে। ইয়াত আপোনালোকে ক্লিক হিয়াৰত ক্লিক কৰিব, এইখন ডাউনলোড হৈ যাব আৰু কেনেধৰণে পোৱাব মই আগত ভিডিঅ' আপলোড কৰি থোৱা আছে, তাৰ পৰা চাই ল'ব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো নতুন আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মই ডেছক্ৰিপশ্যনৰ লিংকবিলাক দি থ'ম, অফিচিয়েল ৱেবছাইট আৰু এডভাৰটাইজমেণ্ট লিংক আৰু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মৰ দি থ'ম, তাৰপৰা চাই ল'ব। থেংকছ ফৰ ৱাচিং।